বান্দৰৰ ৰাজ্য হিচাপে খ্যাত গোৱালপাৰাৰ ঐতিহাসিক শ্ৰীশ্ৰী টুক্ৰেশ্বৰী দেৱালয় এজন ৰজাই আচলতে পৰিচালনা কৰে সমগ্ৰ যি টুক্ৰেশ্বৰী পাহাৰ আৰু টুক্ৰেশ্বৰী পাহাৰত যি কপিকুল আছে কপি কপিকুলসকলক যি পৰিচালনা কৰে এজন ৰজাই আৰু সেই ৰজাজন এতিয়া নিখোজ হৈ আছে প্ৰায় ডেৰমাহ ধৰি যি টুক্ৰেশ্বৰী দেৱালয়ৰ যি ৰজা সেয়া নিখোজ হৈ আছে আৰু চিন্তিত হৈ পৰিছে ইয়াৰে পৰিচালনা সমিতিৰ লোকসকলে আমি গোৱালপাৰাৰ ইয়াৰ টুক্ৰেশ্বৰী দেৱালয়ত উপস্থিত আছোঁ প্ৰথমতে আমি ইয়াৰে পৰিৱেশ আমি দেখুৱাবলৈ বিচাৰিম এ ডি টুৱেণ্টি ফ'ৰ দৰ্শকসকলক এয়া যিহেতু গোৱালপাৰাৰ যি টুক্ৰেশ্বৰী দেৱালয় যি কপিকুলৰ ৰাজ্য হিচাপে জনাজাত আৰু এই কপিকুলৰ যি ৰজা এজন ৰজা সেই ৰজাই আচলতে ইয়াতে ৰাজ শাসন কৰে বুলি কোৱা হয় আৰু এই ৰজাজনে পৰিচালনা কৰে সমগ্ৰ এই যি কপিকুলক যি পৰিচালনা কৰে আৰু ৰজাৰ শাসনতে চলে এই বান এই কপিকুলসকলে কিন্তু যিহেতু ডেৰমাহ ধৰি নিখোজ হৈ আছে ইয়াৰ যি ৰজা আৰু ৰজা বিহীনভাৱে কেনেধৰণে চলিছে এই কপিকুল কপিকুলৰ ৰাজ্য কেনেদৰে চলিছে সেয়া আমি প্ৰথমতে জানিবলৈ চেষ্টা কৰিম ইয়াৰ পৰিচালনা সমিতিৰ লোকসকলৰ পৰা কিন্তু কিয়নো ইয়াত যিটো ৰজাই যিহেতু শাসন চলায় বা ৰজাৰ শাসনতে সকলো চলে ৰজাই যি ভোক সেৱন কৰাৰ পিছতহে ইয়াৰ যি কপিকুলসকলে তেওঁলোকৰ খাদ্য তেওঁলোকৰ খাদ্য গ্ৰহণ কৰে আৰু তেওঁলোক তেওঁৰ শাসনতে আচলতে চলা হয় এই গোটেই ৰাজতন্ত্ৰ কিন্তু কেনেদৰে চলিছে কিয়নো বিশৃংখল তাত বিশৃংখলা চলিবলৈ বুলি ইতিমধ্যে জানিবলৈ পোৱা গৈছে কিয়নো এক বিশৃংখলা পৰিৱেশেই বিৰাজ কৰা পৰিলক্ষিত হৈছে ইয়াৰ যি পৰিৱেশ আমি যিহেতু পৰিচালনা পৰিচালনা সমিতিৰ লোক আছে কথা পাতিবলৈ যত্ন কৰিম ডেৰমাহ ধৰি ইয়াৰে যি ৰজা বান্দৰৰ ৰজা নিখোজ হৈ আছে কেনেদৰে চলিছে এই বান্দৰ যিখিনি সাম্ৰাজ্য আছে এই বান্দৰ সাম্ৰাজ্যটো ইমান সুন্দৰভাৱে ৰজাৰ দ্বাৰা পৰিচালিত হয় আমি মানে আচৰিত মানিছিলোঁ যে আজিৰ তাৰিখত মানুহক মানে শাসন কৰাটো যিমান মানে অসুবিধা কিন্তু ইয়াত যিটো কপিকুলক যিধৰণে শাসন কৰিছে আমি ৰাইজে আমাৰ টুকুৰেেশ্বৰী দেৱালয় পৰিচালনা সমিতি সকলো ৰাইজ সকলো ভক্ত প্ৰাণ ৰাইজক মিলাই পেলাই দুহেজাৰ ওঠৰ চনত আমি যি ৰজা পাতি দিছিলোঁ মানে আগৰ ৰজাজন নিখোজ হোৱাৰ পিছত তাৰপিছত কি সুন্দৰভাৱে পৰিচালিত হৈ আহিছিল কিন্তু আজি এইকেইদিন আজি ডেৰমাহ ধৰি আমাৰ সেই ৰজাজন মানে নোহোৱা হোৱাত ক'ত গ'ল কি হৈছে কি কথা এতিয়ালৈকে আমি ধৰিব পৰা নাই যাৰ ফলত এতিয়া কপিকুলৰ মাজত এটা বিশৃংখলতাৰ সৃষ্টি হৈছে আৰু সেইটো আমাৰ কাৰণে যথেষ্ট মানে চিন্তনীয় বিষয় হৈ পৰিছে কাৰণ গোটেই বিশ্বৰ চকু এতিয়া টুক্ৰেশ্বৰী দেৱালয় কাৰণ একমাত্ৰ এনেকুৱা এটা দেৱালয় য'ত মানে কপিকুলৰ এটা সাম্ৰাজ্য আছে আৰু সেই সাম্ৰাজ্য সুন্দৰভাৱে পৰিচালনা কৰা এগৰাকী ৰজা আছে আজি সেই ৰজাৰ অনুপস্থিতিত যিটো কপিকুলৰ মাজত যি সাম্ৰাজ্যৰ মাজত যিটো বিশৃংখলতাৰ সৃষ্টি হৈছে সেইটোৰ কাৰণে আমি অতি চিন্তিত সেইকাৰণে আমি আমি ভাবিছোঁ অহা মানে তিনি চাৰি মাহলৈকে আমি চাম যদি ৰজাটো ঘূৰি নাহে তেতিয়াহ'লে বিকল্প ব্যৱস্থা কৰিব লাগিব অথবা সেই ৰজাজন ঘূৰি আহিলেও আমি পুনৰ তেখেতক

হয় আমাৰ সভাপতি পৰিচালনা মানে সমিতিৰ সভাপতি তৰুণচন্দ্ৰ ৰাভাই খুব ধুনীয়াকৈ বান্দৰৰ ওপৰত কথাখিনি কৈছে চাওক ঘৰ এখনত মুৰব্বী নহ'লে ঘপককৈ যদি মুৰব্বী নোহোৱা হৈ যায় তেতিয়া ঘৰখনত এটা বিশৃংখলা পৰিৱেশৰ সৃষ্টি হয় এইটো আমি দেখি আহিছোঁ ঠিক তেনেকৈ সমাজৰো যদি এজন মুৰব্বী নোহোৱা হয় সমাজখন বিশৃংখলতা হয় ঠিক তদ্ৰূপ আমাৰ এই টুক্ৰেশ্বৰী দেৱালয়ৰ খপিকুলতো এই সমস্যাটোৱেই দেখা দিছে ৰজাবিহীনভাৱে ৰাজ্য চলিছে ৰজাবিহীনভাৱে ৰাজ্য চলাৰ যিখন চলি আছে তাত মানে শাসন কোনে কৰিব সেইটোক লৈ এটা সমস্যাৰ সৃষ্টি হৈছে যিহেতু ইয়াত মানে কেইবাটাও ফৈদত বিভক্ত হৈ আছে ওপৰৰ ফৈদ এখন ডাঙৰ এখন সমাজ আছে তেওঁলোকে তলৰ মন্দিৰলৈকে গুচি নাহে আকৌ তলৰ যিটো সমাজ আছে তলৰ সমাজখনে আকৌ বাহিৰত নাযায় আকৌ সমাজৰ পৰা সমাজস্বুত্ত এখন সমাজ আছে তেওঁলোকে বাউণ্ডাৰী বাহিৰত থাকে এই গোটেইখিনিক কিন্তু পৰিচালনা কৰি আছিল এই ৰজাজনে এতিয়া ৰজাবিহীনভাৱে সমাজখন বিশৃংখল হৈছে আমি আশাবাদী ৰজা পুনৰ ঘূৰি আহিব যদি তেখেতৰ কোনো হানি বিঘিনি হোৱা নাই তেখেতে ঘূৰি আহিব আহি পুনৰ ৰাজকাৰ্য চলাই নিব যদি তেখেতে ঘূৰি নাহে তেতিয়াহ'লে আমি এটা নিৰ্দিষ্ট সময়লৈকে অ মানে অপেক্ষা কৰিম ৰূপেক্ষ কৰাৰ পিছত মানে এটা মানে ভাল শুভ দিন খন বাৰ চাই পেলাই আমি হয়তো বহাগৰ পিনে আমি ৰাজ অবিশেষ পতাৰ কথাটো চিন্তা চৰ্চা কৰোঁ হয় আচলতে ইয়াৰ এটা বিশেষত্ব হ'ল যিটো উপৰ মন্দিৰত পূজা দিয়াৰ পিছত সঠিক যিটো মানে অংগ বাম জংঘাত পূজা দিয়াৰ পিছত সেই তাৰে প্ৰসাদ প্ৰথমতে ৰজা বান্দৰক বাতিত খাবলৈ দিয়া হয় কাঁহৰ বাতিত খাবলৈ দিয়া হয় সেই তাৰপিছতহে বাকী বান্দৰসকলক প্ৰসাদ দিয়া হয় আৰু প্ৰসাদ গ্ৰহণ কৰে কিন্তু আজি এই দীৰ্ঘদিন এই ৰজা বান্দৰজন নোহোৱাৰ পিছত সেই প্ৰসাদ প্ৰসাদ হৈয়ে ৰৈছে সেই প্ৰসাদখিনি কোনো বান্দৰে গ্ৰহণ কৰা নাই কিন্তু বাকী যিখিনি কপিকুল আছে তেওঁলোকে পেটৰ ভোকৰ তাৰণাত খাদ্য গ্ৰহণ কৰিছে নকৰা নহয় দুদিনমান তেওঁলোকে নোখোৱাকৈও আছিল কিন্তু নোখোৱাকেনো কিমান দিন থাকিব প্ৰসাদ গ্ৰহণ কৰিছে কিন্তু ৰজাৰ ভাগৰ যিহেতু এই টুক্ৰেশ্বৰী দেৱালয় সতৰ্শ শতিকাত যি কুমুদ নাৰায়ণৰ ৰজা কুমুদ নাৰায়ণে প্ৰতিষ্ঠা কৰিছিল এই টুক্ৰেশ্বৰী দেৱালয় আৰু এই টুক্ৰেশ্বৰী দেৱালয় যিহেতু ৰজা যি ৰজাই আচলতে ইয়াত ৰাজতন্ত্ৰ চলোৱা বুলি যিহেতু জনাজাত এজন ৰজাই আচলতে পৰিচালনা কৰে সমগ্ৰ যিহেতু কপিকুলসকলক আৰু ৰজা যিহেতু নিখোজ হৈ আছে আৰু এক বিশৃংখলাৰ পৰিৱেশ সৃষ্টি হৈছে এই টুক্ৰেশ্বৰী দেৱালয়ত আৰু যিহেতু পৰিচালনা সমিতিয়ে আমাক ইতিমধ্যে জনাইছে যিহে তেওঁলোকে প্ৰায় তিনিমাহ অপেক্ষা কৰিব তিনিমাহত যদি উভতি নাহে ৰজাজন তেওঁলোকে পুনৰ এজন ৰজা পাতি দিব ৰাজ অভিষেক কৰিব আৰু এতিয়া সমগ্ৰ ৰাজ্যৰ লগতে গোৱালপাৰাবাসীও এতিয়া আপুনি চাই আছে এন ডি টুৱেণ্টি ফ'ৰ সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰা